অল লাগালেন বেড়াইছে, ওয়াক্সিং ভি দেখিছে, ওয়াক্সিং লাগা ছোৱালীখান বেশি সুন্দর দেখিছে, পড়ালিখা বি দেখিছে, খেতি করা বি দেখিছে, কাংসিং লাগা ছোৱালী আৱাজতে মৰম লাগিছে, খেতি খেতি কৰি ঐ লাহৰি মাকো মাৰি তাতে নবহি আছিলা, আমি গৈ ওলালোঁ তাত লাহৰি বহিবলৈ পীৰা পাৰি দিছিলা, গাতেনে তৰণীৰ চক পচকুতে দুখ দুলনি লৈ উঠতে ককপনি লৈ শুনাই আহিব বুলি চকু বাটলৈ লাজে লাজে উৰণি লৈ। অসমীয়াৰ বাপতি সাহোন বহাগ বিহুলৈ মাজত আৰু মাত্ৰ কেইটামান দিন বাকী। কলিৰ মাতত ইতিমধ্যেই আগমন হৈছে বহাগৰ বতৰা। ইতিমধ্যে ৰাজ্যৰ চৌদিশে বিহুক লৈ ব্যাপক প্ৰস্তুতি, ৰাজ্যৰ চৌদিশে বিহু কৰ্মশালাসমূহ অনুষ্ঠিত হৈ আছে আৰু সমান্তৰালভাৱে কিন্তু পিছ পৰি ৰোৱা নাই আমাৰ অসমৰ জনপ্ৰিয় সংগীত শিল্পীসকল। ইতিমধ্যে মই উপস্থিত আছোঁ আমাৰ সকলোৰে মৰমৰ দেৱজিৎ বৰাদাৰ সৈতে আৰু স্বাগতম জনাইছোঁ। ধন্যবাদ। প্ৰথমে মোৰ ফালৰ পৰা ND24 যোগেদি সমূহ অসমবাসী ৰাইজলৈ ৰঙালী বিহু শুভেচ্ছা জনাইছোঁ। ধন্যবাদ। এইবাৰ যিহেতু বিহু আহি আছে আৰু মাজত মাত্ৰ কেইটামান দিন বাকী, ইতিমধ্যে প্ৰস্তুতি কেনেকুৱা? প্ৰস্তুতি চলি আছে, আমাৰ ৰিহাৰ্চেল চলি আছে আৰু মই বহুত বেছি গান এবাৰ অভাৰলোড হোৱাৰ কাৰণে গানবিলাক শেষ কৰিব পৰা নাই, চেষ্টা কৰি আছোঁ, তথাপি মাজে মাজে ৰিহাৰ্চেল চলি আছে। নিশ্চয়কৈ দেৱজিৎ দাৰ অনুৰাগীসকলে ইতিমধ্যে তেখেতলোকে যে খবৰ লৈ থাকে এইবাৰ দেৱজিৎ দাই ক'ত ক'ত অনুষ্ঠান পৰিৱেশন কৰিব। আৰু দেৱজিৎ দা, এইবাৰ প্ৰথম ক'ৰ পৰা আৰম্ভ কৰিব? মই বকোৰ পৰা আৰম্ভ কৰিম, শিৱসাগৰ আছে 15 তাৰিখ শিৱসাগৰ, যিহেতু 14 তাৰিখ ডেটটো মই শ্ব' নকৰোঁ, যিহেতু আমাৰ মোৰ এটা ঘৰ আগৰ পৰা এটা চলি অহা আমাৰ মৃতকৰ সকাম বুলি কয়, সেইটো 14 তাৰিখে পতা হয়, গতিকে সেই ডেটটো মোৰ দেউতাৰ প্ৰথম দিনটো সকাম, গতিকে সেই দিনটোত মই শ্ব' নকৰোঁ। আৰু 15 তাৰিখৰ পৰা শিৱসাগৰ, 16 তাৰিখ বকো, 17 তাৰিখ নাৰেঙ্গী, 18 তাৰিখে গুৱাহাটী, 19 তাৰিখ গণেশপাৰা, 20 তাৰিখ হাজো, এনেকৈ হৈছে। উজনিলে মানে কিমান তাৰিখৰ পৰা যাব? 22 তাৰিখৰ পৰা যাম। যাব, যিহেতু উজনিৰ মানুহ গতিকে সেই জুন বাই তেতিয়াৰ পৰাই আপুনি ব্যাপকভাৱে বিহুৰ লগতো জড়িত, গতিকে যদি বিহু এফাকি হৈ যায় কেনে হ'ব? এ খেতি খেতি কৰি ঐ লাহৰি মাকো মাৰি তাতে নবহি আছিলা, আমি গৈ ওলালোঁ তাত লাহৰি বহিবলৈ পীৰা পাৰি দিছিলা, গাতেনে তৰণীৰ চক পচক ঢোলৰ মাততো থাকপে ঘনাই ঘনাই সূতা ছিগে আৰু ছিগে নাচনি জৰি। এইবাৰ বিহু যিহেতু কৰিব, অনুষ্ঠানসমূহৰ কাৰণে মাননি কেনেধৰণে সকলোৱে জানিব বিচাৰে? মাননি 2,80,000 পৰা 3,00,000 বুলি গম পাওঁ আৰু। যদিও কোনোবা কমিটিয়ে ইতিমধ্যে যদি দেৱজিৎ দাৰ লগত যোগাযোগ কৰা নাই তেনেহ'লে যোগাযোগ কৰিব পাৰে, তেখেতে ইতিমধ্যে মাননি সম্পৰ্কটো গৈছে। আৰু যিহেতু দেখিবলৈ পোৱা যায় যে কমিটিসমূহে বিভিন্ন সময়ত এই শিল্পীসকলক লৈ তেখেতলোকে বিভিন্ন ধৰণে মত প্ৰকাশ কৰে যে শিল্পীসকল সময়ত উপস্থিত নহয়, তেখেতলোকে বিভিন্ন এটা অজুহাত থাকে শিল্পীসকলৰ প্ৰতি, এই সম্পৰ্কে আপুনি কি ক'ব? আচলতে আমি মেক্সিমাম মই বিশেষকৈ মই টাইমত পাই যাওঁ আৰু মই আগতীয়াকৈ পাই যাওঁ, গতিকে বাই চান্স যদি বেছি দূৰ হয় তেতিয়া অলপ অসুবিধা হয়, গাড়ী মটৰৰ কথা থাকে, ৰিস্ক ল'বলৈও ভয় লাগে, তো তেতিয়া অলপ দেৰি হয় কেতিয়াবা, মই মোটামুটি মই সাধাৰণতে দেৰি নকৰোঁৱেই। এতিয়া আপোনাৰ এতিয়া কোনবোৰ গান আচলতে এবাৰ হ'ব গাব আপুনি মঞ্চ? মই বিশেষকৈ গীত এবাৰ বহুত কৰিলোঁ, নীলাম নীতাৰ শুনি আছে, বুকুতে দুখ দুলনি লৈ উঠতে ককপনি লৈ শুনাই আহিব বুলি চকু বাটলৈ লাজে লাজে উৰণি লৈ ভাজি ভাজি ইনষ্টাগ্ৰামত সকলোৱে শুনে এইবিলাক। আৰু নতুন গান এটা কিন্তু এইবাৰ যথেষ্ট চৰ্চা লাভ কৰিছে, সেই নতুন গীতটো সন্দৰ্ভত কিবা এটা কওক। নতুন গীত এটা কৈছোঁ মই এবাৰ, অল নাগালেণ্ড বেৰাইছে বুলি, মানে কাংচিন লাগে ছোৱালী, তো এইটো আচলতে নাগালেণ্ডৰ এটা গান হয়, তো মই ধুনীয়াকৈ কৰি উলিয়াইছোঁ। অল লাগালেন বেড়াইছে, ওয়াক্সিং ভি দেখিছে, ওয়াক্সিং লাগা ছোৱালীখান বেশি সুন্দর দেখিছে, পড়ালিখা বি দেখিছে, খেতি করা বি দেখিছে, কাংসিং লাগা ছোৱালী আৱাজতে মৰম লাগিছে, নাগামিছ। খুব ধুনীয়া, এই আছিলে দেৱজিৎ বৰাদা আৰু ইতিমধ্যেই তেখেতে সাজু হৈছে বিভিন্ন অনুষ্ঠান পৰিৱেশন কৰিবৰ কাৰণে। আচলতে বিহুৰ বতৰত প্ৰিয় শিল্পী বুলি ক'লে দেৱজিৎ বৰা এজন অন্যতম,
সকলোরে। গতিকে দেবজিৎ বৰা ইতিমধ্যে সাজু হয়েছে, আপনাদেরও যোগাযোগ করব পাৰে দেবজিৎদার সহ। আর এয়া দেবজিৎদা, খুব ভাল লাগিলে, ধন্যবাদ। আর আগতীয়াকৈ হলেও বহাগ বিহু শুভেচ্ছা জানালো মোৰ ফালৰ পৰা সকলো এন ডি 24 তথাপি এন ডি 24 যোগেদি সকলো অসমবাসী ৰাইজলৈ ৰঙালী বিহু শুভেচ্ছা জানালো। আশা কৰিছোঁ বিহুতে লগ পাম আৰু। ঠিক আছে। আপুনি চাই আছে এন ডি 24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।